নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 16। এই পাঠটিৰ আজি প্ৰশ্নৰ উত্তৰবিলাক আলোচনা কৰোঁ আহা। ইতিমধ্যে ইয়াৰ আগৰ পাঠবিলাকৰ সাৰাংশভাগ আলোচনা কৰাৰ লগতে প্ৰশ্নৰ উত্তৰবিলাকো দিয়া হৈছে। তোমালোকে যদি চোৱা নাই চাই ল'বা। এতিয়া আহা পাঠ নম্বৰ 16, এই পাঠটিৰ আজি প্ৰশ্নৰ উত্তৰবিলাক আলোচনা কৰোঁ। মোগল ৰাজত্বকালত ভাৰতবৰ্ষ, ইয়াৰ এক নম্বৰ চোৱা, ইয়াতে দিছে উত্তৰ দিয়া। ইয়াৰ ক নম্বৰ চোৱা, ভাৰতবৰ্ষত মুছলমানসকলে কেতিয়াৰ পৰা শাসন কাৰ্য আৰম্ভ কৰিছিল? উত্তৰ হৈছে ভাৰতবৰ্ষত মুছলমানসকলে 1206 খ্ৰীষ্টাব্দত শাসন কাৰ্য আৰম্ভ কৰিছিল। খ নম্বৰ, পানীপথৰ প্ৰথম যুদ্ধ কিমান চনত সংঘটিত হৈছিল? উত্তৰ হৈছে পানীপথৰ প্ৰথম যুদ্ধ 1526 চনত সংঘটিত হৈছিল। গ নম্বৰ, ঔৰংজেবে কাক অসম আক্ৰমণ কৰিবলৈ পঠিয়াইছিল? উত্তৰ হৈছে ঔৰংজেবে বংগৰ সুবেদাৰ মিৰ্জুমলাক অসম আক্ৰমণ কৰিবলৈ পঠিয়াইছিল। ঘ নম্বৰ, মোগলৰ শাসন ব্যৱস্থাত শাসনৰ সৰ্বোচ্চ ক্ষমতা কাৰ হাতত ন্যস্ত আছিল? উত্তৰ হৈছে মোগলৰ শাসন ব্যৱস্থাত শাসনৰ সৰ্বোচ্চ ক্ষমতা মোগল সম্ৰাটসকলৰ হাতত ন্যস্ত আছিল। ১৫ নম্বৰ চোৱা, মনচবদাৰী প্ৰথা কোনে প্ৰৱৰ্তন কৰিছিল? উত্তৰ হৈছে মনচবদাৰী প্ৰথা মহামতি আকবৰে প্ৰৱৰ্তন কৰিছিল। এতিয়া চোৱা ২ নম্বৰ প্ৰশ্ন, ইয়াতে দিছে শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰা। ইয়াৰ ক নম্বৰ চোৱা, ভাৰতবৰ্ষত মোগলসকলে 1206 খ্ৰীষ্টাব্দৰ পৰা 1857 খ্ৰীষ্টাব্দলৈ ৰাজত্ব কৰিছিল, এইটো হৈছে অশুদ্ধ। খ নম্বৰ, মোগল সাম্ৰাজ্যৰ অন্তৰ্গত প্ৰদেশবোৰৰ সুবেদাৰসকলৰ বিচাৰ ক্ষমতা অসীম আছিল, এইটো হৈছে অশুদ্ধ। গ নম্বৰ, বাবৰৰ ৰাজ্য বংগৰ পৰা গোৱালিয়ৰলৈকে বিস্তৃত আছিল, এইটো হৈছে শুদ্ধ। খ নম্বৰ, মিৰ্জুমলাৰ আক্ৰমণৰ সময়ত অসমৰ ৰজা আছিল জয়ধ্বজ সিংহ, এইটো হৈছে শুদ্ধ। ১৫ নম্বৰ, মনচবদাৰ শব্দটোৱে মাটিৰ গৰাকীক বুজায়, এইটো হৈছে অশুদ্ধ। ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিবা, কাৰণ গোটেই প্ৰশ্নৰ উত্তৰবিলাক দিয়া হৈছে, শেষলৈকে চাবা দেই। এতিয়া চোৱা ৩ নম্বৰ প্ৰশ্ন, ইয়াতে দিছে খালী ঠাই পূৰণ কৰা। এতিয়া চোৱা ক নম্বৰ, ইয়াতে দিছে, ইয়াতে খালী ঠাই হ'ব আকবৰ। আকবৰ মোগলসকলৰ তৃতীয় আৰু শ্ৰেষ্ঠ সম্ৰাট। খ নম্বৰ, মোগলৰ বিচাৰ ব্যৱস্থা পৰিচালিত হৈছিল, ইয়াতে খালী ঠাই হ'ব কোৰাণ, কোৰাণৰ নীতি নিৰ্দেশনা মতে। গ নম্বৰ, মোগলসকলে কৰকাতলৰ বাবে মাটিক, ইয়াতে খালী ঠাই হ'ব চাৰি ভাগত ভাগ কৰিছিল। খ নম্বৰ, খালী ঠাই হ'ব 1577। 1577 খ্ৰীষ্টাব্দত মহামতি আকবৰে মোগল শাসন ব্যৱস্থাত মনচবদাৰী প্ৰথাৰ প্ৰচলন কৰে। ১৫ নম্বৰ, আকবৰৰ শাসনকালত মনচবদাৰ আছিল,
ইয়াতে খালী থাকিব 29 জন। এতিয়া চোৱা 4 নম্বৰ প্ৰশ্ন, ইয়াতে দিছে চমু উত্তৰ লিখা, ইয়াৰ ক নম্বৰ চোৱা। একত্ৰিত ভাৰতবৰ্ষৰ সপোন আংশিকভাৱে কাৰ্যকৰী কৰিবলৈ সক্ষম হোৱা সম্ৰাট দুজন কোন কোন আছিল? উত্তৰ হৈছে, একত্ৰিত ভাৰতবৰ্ষৰ সপোন আংশিকভাৱে কাৰ্যকৰী কৰিবলৈ সক্ষম হোৱা সম্ৰাট দুজন আছিল মহামতি অশোক আৰু আকবৰ। খ নম্বৰ, ঔৰংজেবৰ সাম্ৰাজ্যৰ বিস্তৃতি কৰ পৰা কলৈ আছিল? উত্তৰ হৈছে, ঔৰংজেবৰ সাম্ৰাজ্যৰ বিস্তৃতি পূবে বংগৰ পৰা পশ্চিমে গুজৰাটলৈ আৰু উত্তৰে কাবুলৰ পৰা দক্ষিণে কৰ্ণাট আছিল। গ নম্বৰ, মোগলৰ প্ৰাদেশিক শাসন ব্যৱস্থাত সুবেদাৰৰ তলৰ বিষয়াবোৰ কোন কোন? উত্তৰ হৈছে, মোগলৰ প্ৰাদেশিক শাসন ব্যৱস্থাত সুবেদাৰৰ তলৰ বিষয়াবোৰ হৈছে ফৌজদাৰ, দিৱান আৰু ফটোৱাল নামৰ এগৰাকী বিষয়া আছিল। এতিয়া চোৱা ঘ নম্বৰ প্ৰশ্ন, মোগলসকলৰ শাসনকালত মাটি কেইভাগত ভগোৱা হৈছিল আৰু ভাগবোৰ কি কি? উত্তৰ হৈছে, মোগলসকলৰ শাসনকালত মাটিক 4টা ভাগত ভগোৱা হৈছে। সেইকেইটা হৈছে, 1 নম্বৰ পোলাজ, যিবিলাক মাটিত প্ৰতি বছৰে খেতি হয়। 2 নম্বৰ পাৰাউটি, যিবিলাক মাটিত মাজে সময়ে খেতি বন্ধ কৰি মাটিখিনি উৰ্বৰ কৰা হয়। 3 নম্বৰ চাচাৰ, যি মাটিত 3 বা 4 বছৰ খেতি কৰা নহয়। আৰু 4 নম্বৰ হৈছে বাঞ্জাৰ, যি মাটি 5 বছৰ বা ততোধিক কাল খেতি নোহোৱাকৈ কৰি থাকে। মনচবদাৰসকলক কিদৰে পাৰিতোষিক দিয়া হৈছিল? উত্তৰ হৈছে, পদমৰ্যাদা অনুসৰি মনচবদাৰসকলৰ পাৰিতোষিক দিয়া হৈছিল। এই পাৰিতোষিক নগদ ধনৰ পৰিৱৰ্তে জায়গীৰ প্ৰদানৰ দ্বাৰা কৰা হৈছিল। এই জায়গীৰৰ পৰা মনচবদাৰসকলে নিৰ্দিষ্ট পাৰিতোষিক ল'ব পাৰিছিল। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবা। লগতে ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিবা। এতিয়া চোৱা 5 নম্বৰ প্ৰশ্ন, ইয়াতে দিছে 50টামান শব্দৰ ভিতৰত উত্তৰ লিখা। ক নম্বৰ, মোগলসকলৰ বিচাৰ ব্যৱস্থা। উত্তৰ হৈছে, মোগলসকলৰ অধীনত থকা প্ৰদেশবোৰৰ শাসন কাৰ্য কেন্দ্ৰীয় শাসনৰ দৰে পৰিচালনা কৰা হৈছিল। প্ৰদেশৰ শাসনকৰ্তা সুবেদাৰৰ তলত দিৱান, ফৌজদাৰ আৰু ফটোৱাল নামৰ এগৰাকী বিষয়া আছিল। ৰাজহ ব্যৱস্থাৰ বিচাৰ দিৱানসকলে আৰু ফৌজদাৰী বিবাদৰ বিচাৰ ফৌজদাৰ আৰু ফটোৱালসকলে কৰিছিল। মোগল শাসন ব্যৱস্থাত সম্ৰাট আৰু প্ৰজাৰ মাজত প্ৰত্যক্ষ সম্পৰ্ক নাছিল। সমাজত 3 শ্ৰেণীৰ লোক আছিল, অভিজাত, মধ্যবিত্ত আৰু সাধাৰণ শ্ৰেণী। মোগল ৰাজত্বকালত বিচাৰ ব্যৱস্থাৰ সুশৃংখল নীতি নাছিল। খ নম্বৰ, মনচবদাৰী প্ৰথা। উত্তৰ হৈছে, মনচবদাৰ প্ৰথা মোগল শাসন নীতিৰ এটা অংশ। মনচবদাৰ শব্দটোৱে পদ মৰ্যাদা বা উপাধি বুজায়।
ইতিহাসবিদ সকলৰ মতে 1577 খ্ৰীষ্টাব্দত মহামতী আকবৰে মোগল শাসন ব্যৱস্থাত এই মনসবদাৰ প্ৰথা প্ৰচলন কৰে। এই প্ৰথা পাৰস্য দেশৰ পৰা অনুকৰণ কৰা বুলি অনুমান কৰা হয়। একোটা মনসবদাৰত 10ৰ পৰা 10,000লৈকে সৈন্য আছিল। মনসবদাৰসকলৰ ভিতৰত আটাইতকৈ সৰুজন 10জন সৈন্যৰ মনসবদাৰ আছিল। মনসবদাৰসকলৰ নিয়োগ আৰু পদোন্নতি সম্পূৰ্ণৰূপে সম্ৰাটৰ ইচ্ছা অনিচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিছিল। ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, লগতে ছাবস্ক্ৰাইব কৰিবা এনেকুৱা ভিডিঅ' পাবৰ বাবে।